ঐ ৰাহুল কি ৰে তই দেখোন বেটা দিনে দিনে দেখোন পেটলা হৈ যাই আছ কেছটো কি নে কেছটো নগেন চাই থৈ আহিছ হা কি হ'ল তই মই গম নোপোৱাকে তই মোৰ ঘৰত কিয় আহিলি হা তই কেনেকে খাব পাৰি তই মোৰ ঘৰলৈ ওলা ওলা মোৰ ঘৰৰ পৰা তোৰ লগত মোৰ কোনো সম্পৰ্ক নাই তই এটা স্বাৰ্থপৰ মানুহ তই কেৱল নিজক চিনি পোৱা ওলা মোৰ ঘৰৰ পৰা কোনো সম্পৰ্ক নাই তোৰ লগত মোৰ ঐ কি হ'ল তোৰ মোৰ ওপৰত ইমান খং কিয় উঠিছে হা শুনা কিয় কি হ'ল তোৰ ইমান যে খং উঠিছে কাৰণ তই মোক সৰুতে বহুত অপমান কৰিছিলি যেতিয়া মই গান গাইছিলো তই মোক বহুত হাঁহিছিলি মোক ঠাট্টা কৰিছিলি তই মোক কি যে হব তোৰ লগত তই মানে এতিয়াও অতীততে জীয়াই আছ অতীতটো পাহৰি যা বৰ্তমানটো ভাব তই যাযাবৰ মই এটি যাযাবৰ ঐ ৰাহুল গানটো এবাৰ গাচোন তোৰ কণ্ঠৰে গানটো শুনিবলৈ মোৰ বিৰাট মন গৈছে এবাৰ গা না এবাৰ গাচোন মোৰ গাবলৈ অলপো মন নাই জীৱনে মোক বহুত কন্দুৱালে আৰু কান্দিব ইচ্ছা নাই হেঁপাহ পলোৱাই সেই আকাশত চাই হাঁহিব মন আছে হেঁপাহ পলোৱাই হাঁহিব ইচ্ছা আছে দোস্ত তই মোক বেয়া নাপাবি দে তোক মই বহুত বেয়াকে ক'লো আচলতে মই মানসিকভাৱে খুব ভাগি পৰিছো দোস্ত তই মোক মাফ কৰি দে না মাফ কৰি দিওঁ মই বুজি পাওঁ তই কিমান কষ্টত যে ভুগি আছ মই বুজি পাওঁ যতীন দে ঐ দে হাক এটা হাক কৰ মোৰ হাক কৰ সময়বোৰ পাৰ হৈ গ'ল ৰাহুল এতিয়া আগৰ দৰে সুস্থ হৈ গ'ল কিন্তু সি গম পোৱা নাছিল যে যতীন যে মাথো এটা আত্মাই যতীন যে এই পৃথিৱীৰ পৰা বিদায় লৈছে সি কেতিয়াও গমেই নাপালে সি এতিয়া বৰ সুস্থ হৈ গ'ল এইটো যতীন যে তাৰ মাজত নাই যিজন ল'ৰাই ৰাহুল বুলি কৈ মৰি গ'ল স্কুলতে কলেজে সেই ল'ৰাজন তাৰ ওচৰত নাই তাক সুস্থ কৰি থৈ সেই ল'ৰাজনে তলত নামি আহিছিল মৃত্যুমুখৰ পৰা ৰাহুলক আগৰ দৰে সুস্থ কৰিবলৈ ৰাহুল এতিয়া বহুত হেপী সি বহুত হেপী যদি আজি ৰাহুল মোৰ মাজত থাকিলে হয় তাক আজি মই গানটো নিশ্চয় শুনালো হয় নিয়ৰৰে ফুল এপাহ ফুলিল এপাহ সৰিল কেনি নিয়ৰৰে ফুল এপাহ ফুলিল এপাহ সৰিল কেনি যেনি যায় বলাকাই মেঘ কাগজতে নেদেখা টানি নিয়ৰৰে ফুল এপাহ ফুলিল এপাহ সৰিল কেনি কিন্তু দোস্ত মইতো সৰি পৰিলোঁ তোৰ ওচৰত যে মই নাই তই যদি গম পাই যাও যে তোৰ একমাত্ৰ বন্ধু যতীন তোৰ ওচৰত নাই সেয়া
কেৱল মোৰ আত্মা আছিল। তই কেনেকৈ জীয়াই থাকিবি তই কেনেকৈ জীয়াই থাকিবি? মোৰ ভয় লাগে ৰাহুল, বহুত ভয় লাগে। কাৰণ মই যে তোৰ ওচৰত নাই। এই গানটো গাবলৈ আজি মই তোৰ ওচৰত নাই ৰাহুল, মই নাই তোৰ ওচৰলৈ। মই ফুল হৈ পেলাই উৰি আহিলোঁ তোৰ জীৱনৰ পৰা। তোক আৰু মই ওপৰৰ পৰা চাই থাকিম। মই সেই গছজোপাটোতে মই তোক চাই থাকিম। তোৰ ওচৰত মই আৰু কেতিয়াও ঘূৰি আহিব নোৱাৰিম। মোক ক্ষমা কৰি দিবি ৰাহুল, মোক ক্ষমা কৰি দিবি, মোক ক্ষমা কৰি দিবি। আজি মই বহুত আনন্দ, মতলীয়া বতাহে মোক আৱৰি ধৰিছে। আজি মোৰ মনটো বিৰাট ভাল। থেংক ইউ যতীন, থেংক ইউ দোস্ত। তই যদি মোক সেইদিনাখন নুবুজালি হয়, চালা মইতো কি হৈ থাকিলো হয় ৰে? চালা মইতো আৰু পাগল হৈ গলো হয়, মোৰ মানসিক অৱস্থাটো আৰু বেয়া হৈ গ'লে হয়। চা তই এনেকে কোৱা কাৰণে আজি মই কিমান তোৰ কাৰণে মই প্ৰথম চাকৰি পালো, একমাত্ৰ তোৰ কাৰণে যতীন। থেংক ইউ ভেৰি মাছ। চা প্ৰথম পইচাৰে মই আইফোন কিনিলো। তই আহি যা, তই এবাৰ তই তোৰ কাৰণে মই ৰখি আছো। মই আহি যা, একেলগে আমি পাৰ্টি কৰিম, আমি গানটো গাম। মই এটি যাযাবৰ, মই এটি যাযাবৰ। ৰাহুলে বহুত বাট চালে। হঠাৎ এদিন তাক ৰঞ্জনে ক'লে যে যতীন আমাৰ মাজত নাই, সি ঢুকাইছে। কথাখিনি শুনি পেলাই ৰাহুল একেবাৰে ভাগি পৰিল। সি বলিয়াৰ নিচিনা হৈ গ'ল। কিন্তু সি ধৈৰ্য ৰাখিলে সময়ৰ বাবে, সঠিক সময়ৰ বাবে সি ধৈৰ্য ধৰিলে। কাৰণ সি যাযাবৰ হয় আৰু তাৰ বন্ধু যতীন আটাইতকৈ যাযাবৰী আছিল। সি আকৌ হাঁহিব আৰম্ভ কৰিলে। সি ভাবিলে যে মোক আহি পেলাই সি ভাল কৰি থৈ গুচি গ'ল, কিন্তু মই গম পোৱা নাছিলোঁ যে সি যে মোৰ মাজত নাই, সেইটো আছিল তাৰ আত্মা। সি এতিয়া ভগৱানৰ ওচৰত আছে। মোক অকলে এৰি থৈ সি গুচি গ'ল। ৰাহুলে বৰ ভাগি পৰিল, বহুত ভাগি পৰিল। 2 বছৰ পাৰ হ'ল। ৰাহুল এতিয়া তাৰ স্মৃতিতে ধুনীয়া ধুনীয়া গীত ৰচনা কৰিছে। সৰুতে যতীন আৰু ৰাহুলে একেলগে গীত পৰিৱেশন কৰা গান, সি তাহানিৰ 2009 চনৰ বাবুল গীতটো সি এতিয়াও গায়। সি এতিয়াও বাঁহীত বজায়। হৰ ঘড়ী বদল ৰহি হে ধূপ জিন্দগী, চাও হে কভি কভি হে ধূপ জিন্দগী। সি এতিয়াও এই গানটো বাঁহীত বজায়, একমাত্ৰ যতীনৰ কাৰণে। কাৰণ যতীনৰ সেই গানটো বৰ ধুনীয়া আছিল। কিন্তু সি যে আমাৰ ওচৰত নাই। কিন্তু ৰাহুলে তাক অন্তৰত সদায় জীয়াই ৰাখিছে। ভাগ্যৱান, এনেকুৱা এজন বন্ধু পাবলৈ বহুত ভাগ্য লাগে। সঁচাই বৰ ভাগ্য লাগে। চালিউট টু যতীন। যতীন ঘূৰি আহ। চালা তই গুচি যোৱাৰ কাৰণে মোৰ কিবা লাগি আছে। 2 মাহ হৈ গ'ল। কিমান ফূৰ্তিত আছিলোঁ মই, কিমান ফূৰ্তিত ভাবিছিলোঁ আইফোনটো কিনিছোঁ, প্ৰথমে তোক দেখাব যে চাহ। তই কোৱাৰ বাবে মই আকৌ হাঁহিব আৰম্ভ কৰিছোঁ, কিন্তু তই নাই। বাদ দিওঁ, বাদে কি কৰিবি? জন্ম মৃত্যু বিবাহ কোনেও ক'ব নোৱাৰে। হে দোস্ত, তই আছ, তই এতিয়াও মৰা নাই। ইউ আৰ ইন মাই হাৰ্ট। তই মোৰ অন্তৰত এতিয়াও জীয়াই আছ। তই মোৰ অন্তৰত আৰু জীয়াই থাকিবিও। আৰু তোৰ কাৰণে আজি মই এটা গান শুনা গানটো মই বাঁহীত এবাৰ ধুনীয়াকৈ তোক শুৱৰিব বিচাৰোঁ, যাতে তই য'তে আছ তাৰ পৰা তই মোক চাই থাক আৰু তই আকৌ উভতি আহিবি। So this song is for you, Jatin, my best friend.
Love you, Jatin. Love you. তিপতে লুকালে বনৰে হৰিণা সিফালে বিচাৰো কেনিবা লৰালিয়ে ধন মাতে ৰে তেৰ না বাই বাই যতীন বাই তই সদায় ভালে থাক ইউ আৰ মাই বেষ্ট ফ্ৰেণ্ড ব্ৰ ইউ আৰ মাই বেষ্ট ফ্ৰেণ্ড মই এটি যাযাবৰ